হয় বানে ধৰা গহপুৰত 30টাকৈ ব্যৱসায়িক পৰিয়াল সংস্থাপনহীন হৈছে আৰু বৰ্তমান দেখুৱাইছোঁ সংস্থাপনহীন হোৱাৰ পৰিৱেশ নিজৰ দোকান নিজে ভাঙিবলগীয়া হৈছে নিজৰ দোকান ভাঙি আত্মসংস্থাপনৰ পথ নিজে নোহোৱা কৰিবলগীয়া হৈছে বিশেষত গহপুৰ পৌৰসভাৰ নিৰ্দেশ অনুসৰি যিহেতু এইবাৰ পলংগুৰি যি বানপানীৰ সৃষ্টি হৈছিলে গহপুৰ নগৰ সেই বানপানীয়ে কাল হ'ল এইসকল পৰিয়ালৰ এতিয়া সংস্থাপনহীন হৈ গৈছে প্ৰায় 30টাৰো অধিক ব্যৱসায়িক পৰিয়াল ইতিমধ্যে তেওঁলোকৰ দোকানসমূহ ভাঙি পেলালে এই মুহূৰ্তত প্ৰত্যক্ষ কৰক বানে যিহেতু ৰাস্তা ছিঙি নিছিলে আৰু ইয়াত যিসমূহ দোকান আছিলে তেওঁলোকে ইয়াত নিজাববীয়াকৈ দোকান প্ৰতিষ্ঠান আচলতে স্থাপন কৰি পৰিয়ালৰ ভৰণ পোষণৰ দায়িত্ব লৈছিলে আৰু এনেধৰণে দুই এপইচা ইনকাম কৰি পৰিয়াল চলাইছিলে কিন্তু এতিয়া এটা অতি দুখৰ কৰুণ দৃশ্য দেখুৱাইছোঁ সকলোবোৰ দোকান ভাঙি পেলাবলগীয়া হৈছে যিহেতু গহপুৰ পৌৰসভাই কঠোৰ নিৰ্দেশ দিছে যে এই দোকানসমূহ ভাঙিব লাগে কিন্তু ইয়াৰ পিছত এইসকল লোকৰ কি হ'ব সংস্থাপনহীন হৈ গৈছে এইসকল লোক তেওঁলোক ক'ত থাকিব কেনেধৰণে পুনৰ পৰিয়াল সংস্থাপন কৰিব কেনেধৰণে চলিব এগৰাকী মহিলা আছে তেখেতৰ দোকান ইতিমধ্যে ভাঙিবলগীয়া হৈছে বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিছোঁ মোৰ পৰা জানিবলৈ বিচাৰিলে আমি বানপানী নোহোৱা আগমুহূৰ্তত আমি পৌৰসভাৰ পৰা আমি এখন এখন নটিচ পালোঁ নটিচ পোৱাৰ পিছতে আমাৰ আহি গ'ল বানপানী চট্টং নদী মাথাৰি ভাঙি গোটেই দোকান উটুৱাই লৈ গ'ল মোৰ উটুৱাই লৈ যে যোৱাৰ পিছত তাৰপৰা এভেকশ্যনৰ হেৰি আহিল এভেকশ্যনৰ হেৰিত আমি চৰকাৰে ভাঙিবলৈ নোপোৱাকৈ আমি নিজেই ভাঙিলোঁ ভঙাৰ পিছত এতিয়া যিখিনি দোকান আছে সেইখিনি দোকান চৰকাৰে কি সংস্থাপন আমাক দিয়ে সেইখিনি দোকানৰ গতি কি কৰে এইটো আমি নাজানো এতিয়া আমি চলিম কেনেকৈ খাম কেনেকৈ এইটো আমাক এতিয়া চৰকাৰে ভৰণ পোষণৰ দায়িত্ব ল'ব লাগিব আমি চৰকাৰক বহুত সহায় কৰিছিলোঁ কিন্তু আমি আমাৰ নিচিনা সহায় কৰা মানুহ কোনো নাই সেইকাৰণে আমি চৰকাৰকে এতিয়া ধৰিছোঁ চৰকাৰে আমাক নাই জেগাই দিয়ক দোকানা নহ'লে আমাক চলিবলৈ ভৰণ পোষণ দিয়ক আমাৰ নহ'লে উপায় দোকান কেতিয়াৰ পৰা চলাই আছিলে আমাৰ দোকান চলোৱা আজি 30-35 বছৰ হৈ গ'ল আৰু এগৰাকী মহিলা আছে কেনেধৰণে চলিব কেনেধৰণে চলিম আমি এতিয়া আমাৰ বহা জেগাই নাই আমি ক'ত দোকান কৰি পৰিয়াল পুহিম নিজৰ পেটটো পুহিম চৰকাৰে যিধৰণে ব্যৱস্থা লৈছে সেইধৰণে মানে অতি শীঘ্ৰে কামখিনি চিজিল কৰক আৰু যিখিনি মানুহে নটিচ পাইছে সিহঁতেও দোকান ভঙা নাই সেই দোকানখিনি ভঙাৰো ব্যৱস্থা যেন চৰকাৰে অতি শীঘ্ৰে লওক এতিয়া আপোনালোকে নিজৰ দোকান নিজে ভাঙিব আমি নিজৰ দোকান মানে চৰকাৰে আমাক ক'লে যে আপোনালোকে ভাঙি বস্তুখিনি বচাই লওক নহ'লে জে চি পি আহিলে বস্তু বচাব নোৱাৰিব বুলি কোৱাৰ কাৰণে আমি ভাঙি দিলোঁ কিন্তু যিখিনি পাইছে সিহঁত নটিচ পোৱাখিনিও ভঙা নাই আমি আগতীয়াকৈ চৰকাৰক সন্মান জনাই আমি দোকানখিনি ভাঙি দিলোঁ অতি দুখৰ কথা এইসমূহ আমি ব্যৱসায়ীৰ লগত কথা পাতিলোঁ মহিলা ব্যৱসায়ী তেওঁলোকে ইতিমধ্যে জনাইছে এইসকল ব্যৱসায়ী এতিয়া তেওঁলোকৰ ল'ৰা ছোৱালীক বিদ্যালয়ত পঢ়োৱা বা ঘৰখন চলোৱা কেনেধৰণে আগবাঢ়িব ইতিমধ্যে সম্পূৰ্ণৰূপে তেওঁলোক নিঃশেষ হৈ গৈছে সংস্থাপনহীন হৈ গৈছে ইতিমধ্যে মই দেখুৱাইছোঁ ইয়াতে যি পলংগুৰি বান হৈছিলে সন্মুখলৈ সেই ৰাষ্ট্ৰীয় ঘাইপথ কাষতে ছয়দুৱাৰ মহাবিদ্যালয় তাতে পানীয়ে ধাক্কা মাৰিছিলে আৰু ইয়াতে পানী প্ৰায় একঁকাল হৈছিলে আৰু এগৰাকী ব্যৱসায়ী পাইছোঁ মই জানিব বিচাৰিম কেনেধৰণে চলিব দোকান ভাঙিলে এতিয়া আপোনালোক কেনেধৰণে নমস্কাৰ প্ৰাগ নিউজৰ সকলো কৰ্মকৰ্তালৈকে মোৰ আন্তৰিক অভিনন্দন থাকিলে এতিয়া আমি হ'লোঁ বানপীড়িত মানুহ তাতে চৰকাৰে যি আমাক নিৰ্দেশ দিছিলে আমাক নিৰ্দিষ্ট দিনত ঘৰ ভাঙি দিব লাগিলে আমি ভাঙি দিলোঁ সম্পূৰ্ণ শেষ কিন্তু আমাৰ এটাই ইয়াত কমপ্লেইন আছে আমাৰ এই বস্তুটো ভঙাৰ উদ্দেশ্যটো কি মানে বস্তুটো উৎসটো ক'ত যিকেইটা মানুহে নদীখন বন্ধ কৰি মানে ঘৰ বনাইছে সিহঁতক একো নকৰে কিন্তু আমাৰ এতিয়াও ইয়াত যথেষ্ট দূৰ আছে নদীলৈ কিন্তু মই চৰকাৰক প্ৰশ্ন কৰিছোঁ এতিয়া আপোনালোকে অকণমান আগত গৈ চাবগৈ পাৰে দোকান লাইন লাইন কৰিছে যিজনে দোকান বনাই দিছে সেইজনৰ হয়তো আজিলৈকে খাজনা দিয়া ৰচিদখন আছে নাই সন্দেহ আছে আমিতো ইয়াতে বুঢ়া হ'বলগীয়া অৱস্থা কিমান বছৰ ইয়াত আছিলে আমি প্ৰায় 23 বছৰ ইয়াত আছোঁ মই নিশ্চয় যিহেতু এই যিসমূহ দোকান ইতিমধ্যে ভাঙিছে তেওঁলোকৰ ক্ষতিপূৰণৰ বিষয়ে কৈছে তেখেতে যিহেতু তেখেতসকলে ইতিমধ্যে সংস্থাপন হৈছে পৰিয়াল ভৰণ পোষণ দিয়াৰ অসুবিধা আহি পৰিছে যথেষ্ট এটা দুখ লগা অৱস্থা যিহেতু এইবাৰ বানপানীয়ে এনে পৰিস্থিতিৰ সৃষ্টি কৰিলে আৰু ইতিমধ্যে প্ৰশাসনৰ পৰা সহযোগিতা বিচাৰিছে আৰু আমি দেখুৱাইছোঁ এইধৰণে গহপুৰৰ যি চট্টং নদী এইবাৰ বিভীষিকা সৃষ্টি কৰিছিলে এয়া মূলতঃ কলেজগুৰি অঞ্চল কলেজগুৰি অঞ্চলৰ দোকান বহাৰ সময়ত যথেষ্ট বানপানীৰ সৃষ্টি কৰিছিলে আৰু যাৰ বাবে প্ৰশাসনে নিৰ্দেশ দিলে ইয়াত দোকান পোহাৰসমূহ উঠাই দিবলৈ গতিকে এইসকল দোকানীয়ে ব্যৱসায়ীয়ে তেওঁলোকে নিজৰ দোকান ইতিমধ্যে ভাঙি ইয়াৰ পৰা আঁতৰাই লৈ গৈছে গতিকে তেওঁলোকৰ দাবী সকলোকে সমদৃষ্টিয়ে চাওক আৰু যিসমূহ ক্ষতিপূৰণ তেখেতলোকে বিচাৰিছে তাক প্ৰশাসনে দিয়ক তেওঁলোকে দাবী জনাইছে।